মই বৰ্তমান উপস্থিত আছো শিবহাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী ডৰিকা দলংৰ কাষত শিবহাগৰ পুৰণা যি ডৰিকা দলং আছিলে হেই দলংখন বৰ্তমান অতি বিপদসংকুল হৈ পৰিছে বিধ্বস্ত হৈ পৰিছে মাহটো 2 3 বা 4 বাৰ মেৰামতি কৰিবলগীয়া হয় আৰু হেই দলংখনৰ আয়ুকাল উকলি যেতিয়া গৈছে তাৰ বিকল্প হিচাপে এখন দলং নিৰ্মাণৰ কাম আজিৰ পৰা 6 বছৰ আগে আৰম্ভ কৰিছিলে ডৰিকা নদীৰ ওপৰত যিটো 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হেই 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো সাইলেনযুক্ত পথলৈ উন্নীতকৰণৰ কাম চলি আছে হেই সাইলেনযুক্ত পথৰ হৈতে খাপ খুৱে আসলতে এই যি ডৰিকা দলং দেখিছে অর্ধনিমিত হৈ আছে 6 বছৰ ধৰি হেহতিয়া কৈ দুমাহ পূৰ্বে ডক্টৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই ডৰিকা দলংখনৰ নির্মাণ কাৰ্য অক্টোবৰ মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব বুলি হদৰি কৰিছিলে সেই একে প্ৰতিশ্ৰুতি দিছিলে NSIDCLৰ এগৰাকী উচ্চপদস্থ অভিযন্তাই কিন্তু অতি পৰিতাপৰ বিষয় যে এই দলংখন নির্মাণ কাৰ্য সম্পূৰ্ণ হোৱাটো দূৰৰ কথা বৰ্তমানে 50% কাম সম্পূৰ্ণ হোৱা নাই অথচ প্রথম যে কেটা কোম্পানি ছিলে জিডিসিএল বা শিবা হালালকা ঠিকাদার প্রতিষ্ঠান তেওঁলোকে কোটি টকা 17 কোটিত কৈ অধিক টকা উলিয়াই লৈ গুছি গল অথচ এই দলংখন অর্ধনিমিতই হৈ আছে ইয়াৰ পৰিপ্ৰেক্ষিতত বৰ্তমান খুব প্ৰকাশ কৰিছে দল সংগঠনসমূহে প্ৰশ্ন উত্থাপন কৰিছে কেতিয়া নিৰ্মাণ সম্পূৰ্ণ হ'ব মাত্ৰ 50 মিটাৰতকৈ কম দৈৰ্ঘ্যৰ এখন দলং মই অনুসূচিত জাতি ছাত্র সন্থাৰ বিষয়ববী আছে আৰু আটাসুৰ শিবহাগৰ জিলা সম্পাদক আছে পার্থ কি কথা কচক আজিৰ পৰা আপোনাৰ NSIDCL কৰ্তৃপক্ষ এই আমাৰ যোৰহাট জাজি সংযোগী পথছোৱা আপোনাৰ প্ৰায় 8-10 বছৰৰ পৰা অতিক্ৰম কৰিলে কিন্তু এই দলংখন দলং ভাগে থাকি গুচি গ'ল ৰাস্তা পদূলিৰ কথাটো আমি ক'বলৈ নাযাওঁ আপোনাৰ এতিয়া বিশেষকৈ আমি যদি দলংখনৰ কথা ক'বলৈ যাওঁ তাৰ দাঁতিতে যিখন আমাৰ পুৰণা দলং আছে দলংখন অতি জৰাজীৰ্ণ ৰূপ যিকোনো মুহূৰ্তত এই দলংখন যে নিশেষ হৈ যাব এই কথা আমি নুই কৰিব নোৱাৰোঁ গতিকে আমি যিখন দলং ছাইডত নতুনকৈ বনাই থকা দলং এই দলংখনক আমি NSIDCL কৰ্তৃপক্ষ ক'ব খোজোঁ যে দলংখন অতি শীঘ্ৰে নিৰ্মাণ কৰিব লাগে এইকাৰণে নিৰ্মাণ কৰিব লাগে যে এই দলংখনে দুখন তিনিখন জিলাৰ মাজত থকা এটা যোগাযোগ বহন কৰি আহিছে গতিকে যদি দলংখন নিশেষ হৈ যায় গতিকে যোগাযোগ বিচ্ছিন্ন হ'ব গতিকে ইয়াত বহুত ক্ষেত্ৰত বহুখিনি কথাৰ প্ৰভাৱ পৰিব গতিকে এই কথাটো আমি ৰাইজে উপলব্ধি কৰিছোঁ কিন্তু NSIDCL কৰ্তৃপক্ষ উপলব্ধি কৰা নাই গতিকে আমি ৰাইহম চতুৰ্থা এটা কথা তেওঁলোকক শেষ বাৰৰ কাৰণে তেওঁলোকক আমি সকনি প্ৰদান কৰিছোঁ যাতে এই দলংখন অনতি পলমে যেন নিৰ্মাণ কৰে তাৰ আমি পোষকতা কৰিছোঁ চাওক আমি এনেকুৱা এখন অসমত বসবাস কৰি আছোঁ য'ত নেকি মহম্মদ বিনটোৰ লগত চৰকাৰ চলি আছে য'ত মহম্মদ বিনটোৰ লগত শাসন চলি আছে আপোনালোকে লক্ষ্য কৰিব যিবিলাক ঠাইত আচলতে প্ৰয়োজন নাই সেইবিলাক ঠাইত অভাৱ বীজৰ ওপৰত বনাই আছে কিন্তু য'ত প্ৰয়োজন আছে আপোনালোকে লক্ষ্য কৰক যে এই যিখন ডৰিকা দলং আছে পুৰণা যিখন ডৰিকা দলং সেই ডৰিকা দলংখন বিপদসংকুল পৰিৱেশ এটা মাজত আছে বাৰে বাৰে মাহটোত 2-3 বাৰমান আচলতে সেইখন অভাৰলেপিং কৰিব লগা হয় ঠিক কৰিব লগা হয় আৰু কেতিয়া এই দলংখন ভাগি যাব তাৰ ঠিক নাই কিন্তু তাৰ সলনি যিখন আচলতে বিকল্প হিচাপে দলং নিৰ্মাণ কৰিব বিচাৰিছে সেই দলংখন আজি 6 বছৰ সম্পূৰ্ণ হৈ গ'ল কিন্তু 6 বছৰ অতিক্ৰম কৰাৰ পাছত দলংখন সম্পূৰ্ণ নহ'লে ইয়াৰ মিনিংটো এটাই যে এই চৰকাৰখনে বা NSIDCL কৰ্তৃপক্ষই আমাৰ যিসকল আচলতে সাধাৰণ জনতা আছে সেই সাধাৰণ জনতাৰ দুখ দুৰ্গতিৰ কথা চিন্তা কৰিব বিচৰা নাই তেওঁলোকে বিপদসংকুল পৰিৱেশৰ পৰা ৰাইজক কেনেকৈ উদ্ধাৰ কৰিব বিচাৰে সেই কথা চিন্তা কৰা নাই আৰু এই ক্ষেত্ৰত চৰকাৰৰ ব্যৰ্থতাৰ আচলতে পৰিচয় দিছে মই একেষাহে অনুসূচিত ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা দাবী উত্থাপন কৰিছোঁ যে আগন্তুক 6 মাহৰ ভিতৰত এই দলংখন নিৰ্মাণ সম্পূৰ্ণ কৰক যোৰহাটৰ পৰা আমাৰ শিৱসাগৰ মানে জাজিৰ পৰা আচলতে যি ডিমৌলৈকে যি পথ আছে সেই পথছোৱা আচলতে সুস্থভাৱে নিৰ্মাণ কৰি দিব লাগে অন্যথা কিন্তু অনুসূচিত ছাত্ৰ সন্থাই শিৱসাগৰ জিলাৰ বিভিন্ন দল সংগঠনক লগত লৈ এক বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব লাগিব হয় এই দাবী পুনৰ উত্থাপন হৈছে অনাগত সময়ত লক্ষণীয় হ'ব যে মুখ্যমন্ত্ৰীয়ে ঘোষণা যিহেতু কৰিছিলে সেই ঘোষণা অসাৰ হ'ল NSIDCLৰ অভিযন্তাৰ যি প্ৰতিশ্ৰুতি আশ্বাস আছিলে সেয়াও অসাৰ হ'ল এতিয়া লক্ষণীয় হ'ব এই দলংখন নিৰ্মাণ সম্পূৰ্ণ কৰিবলৈ আৰু কিমান দিন বাট চাব জনতা কিমান দিন সময় লাগিব সেয়া অনাগত সময়ত লক্ষণীয় হ'ব আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ